খোজালৈ পুনৰ স্বাগতম প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানত আমি যাত্ৰা কৰিছো লোক সংস্কৃতিৰ গৱেষক বিশিষ্ট শিক্ষাবিদ সুগায়ক ডক্টৰ বীৰেন্দ্ৰনাথ দত্তদেৱৰ জীৱনৰ বাটেৰে কৃষ্টিৰ পথাৰত তেখেতে সুদীৰ্ঘ দিন ধৰি বিচৰণ কৰি আছে আহক পুনৰ চাওঁ তেখেতৰ জীৱন যাত্ৰা অসমীয়া সংগীতৰ ঐতিহ্য আছিল ডক্টৰ দত্তৰ প্ৰথম প্ৰকাশিত গ্ৰন্থ নিৰন্তৰ সাধনা অব্যাহত ৰখা এই স্থিতধী মানুহজনৰ উত্তৰ পূৰ্বাঞ্চলৰ সংস্কৃতিৰ বিষয়ে উল্লেখ থকা বহু গ্ৰন্থ ইংৰাজী ভাষাত প্ৰকাশ পাইছে অক্সফৰ্ড ইউনিভাৰ্চিটি প্ৰেছেও প্ৰকাশ কৰিছে তেওঁৰ অমূল্য গ্ৰন্থ কিন্তু নিজক এতিয়া সংস্কৃতিৰ ছাত্ৰ বুলি গণ্য কৰা এই অনিৰ্বাচনী ব্যক্তিত্বৰ মানুহজনে বিচাৰে উত্তৰ পূব ভাৰতৰ সংস্কৃতি বিশ্বৰ দৰবাৰত নিজস্ব গৰিমাৰে পৰিচিত হওক মোৰ প্ৰচেষ্টা হৈছে যিমান দূৰ পাৰি অকল অসম নহয় উত্তৰ পূব ভাৰতৰ যি সাংস্কৃতিক বৈশিষ্ট্য যি সাংস্কৃতিক উত্তৰাধিকাৰ সেইখিনিৰ বিষয়ে ভাৰতবৰ্ষ অন্য ঠাইতো কথাই নাই ভাৰতবৰ্ষ অন্য ঠাইৰ মানুহ হ'লেও হয় জ্ঞান খুব কম অজ্ঞতাই বুলি কয় বা যিয়ে যি বুলি কোৱা যায় আৰু নহ'লে ভুল ধাৰণা আছে সেইখিনি ভাঙিবৰ চেষ্টা এটা মোৰ নিজা ধৰণে কৰিছোঁ আৰু কিছু দূৰ দেখা গৈছে যে তাৰ কাম হৈছে খাদী ধুতি চোলা কান্ধত এখন জুলুঙা আৰু কথা বাৰ্তাৰ দৰে জুখি মাখি দিয়া খোজকাতলেৰে দেখাত অতি সমাহিত মানুহজনৰ ভিতৰত কিন্তু অতি আধুনিক মনৰ এজন মানুহ আছে যাক ঘনিষ্ঠসকলে চিনি পায় তেওঁ অহৰহ লৈ ফুৰে কোমল মনৰ কৃষ্টিৰ আকাশব্যাসী এজন অনুভূতি প্ৰৱণ অথচ অতি শালীন মানুহ আচলতে বীৰেন্দ্ৰনাথ দত্তক যদিও আমাৰ অসমত বহুতে এজন গায়ক হিচাপেই জানে কিন্তু তেখেতে নিজেই শিক্ষক হিচাপে পৰিচয় দি ভাল পায় আৰু তেখেতে পদ্মশ্ৰী লাভ কৰিছে শিক্ষকতাৰ বাবে তেখেত এজন ভাৰতবৰ্ষৰে নহয় সমগ্ৰ বিশ্বতেই পৰিচিত এজন লোকতত্ত্ববিদ প্ৰখ্যাত লোকতত্ত্ববিদ বীৰেন্দ্ৰনাথ দত্তৰ আন এটা কথা হ'ল তেখেত নৈতিকভাৱে অতি বিশুদ্ধ তেখেতে নৈতিকতাটো মানি চলে বিশুদ্ধভাৱে মানি চলে আৰু নৈতিক বিশুদ্ধতাৰ ক্ষেত্ৰত বীৰেন্দ্ৰনাথ দত্তৰ দৰে দ্বিতীয় ব্যক্তি আছে বুলি মোৰ ধাৰণা নহয় তেখেত এজন বৰ সাধাৰণ পোচাক পিন্ধা মানুহ তেওঁ চেণ্ডেল পিন্ধি ঘূৰি ফুৰে ধুতি আৰু চোলা পিন্ধা মানুহ চাগে বিশ্ববিদ্যালয়ৰ অধ্যাপক হোৱা তেখেতেই শেষ তৎসত্ত্বেও কিন্তু তেখেতৰ যি আধুনিক মন সেইটো বৰ অদ্ভুত ধৰণৰ বীৰেন্দ্ৰনাথ দত্তই সকলো কথা বিজ্ঞানসন্মতভাৱে চালি জাৰি চাইছিল যুক্তিনিষ্ঠভাৱে চালি জাৰি চাইছিল কিয় লৈ ফুৰে তেওঁ জুলুঙাখন নিজে দুটৰ জুলুঙা বুলি কৈ কৌতুক কৰা এই জুলুঙাক লৈ কিন্তু তেওঁৰ এটা পৰিকল্পনা আছে সমস্ত সৃষ্টিৰাজিক জুলুঙাত ভৰাই থোৱাৰ পৰিকল্পনা মই যে এখন জুলুঙা লৈ ফুৰোঁ নহয় সেইখনক মোৰ এক বন্ধু আৰু তেখেতে নিজে বৰ পণ্ডিত মানুহ আছিল এসময়ত গুৱাহাটী ইউনিভাৰ্চিটিৰ কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন আছিল মহেন্দ্ৰনাথ বৰুৱা অলপতে ঢুকাৰ আৰু বৰুৱাই মোৰ সেই জুলুঙাখনৰ নাম দিছিলে দুটৰ জুলুঙা এতিয়া সেইখন মোৰ দুটৰ জুলুঙাত মই ভাবি আছোঁ এই গোটেইবিলাক সোমাই থাকিম যদি মই কিবা লেখোঁ সেইখনৰ নামেই হ'ব দুটো জুলুঙা এইখিনি যিবিলাক লেখা হৈছে সেইবিলাকো যাব আৰু এইটো চলি থাকিব আৰু তেনেকৈ বিচিত্ৰবৰ্ণী অভিজ্ঞতাক কামেৰে গোটাই ফুৰাই মানুহজনৰ সৈতে অনেকৰে আছে অন্তৰৰ সম্পৰ্ক তেনে সম্পৰ্কৰ ভিত্তিতে তেওঁৰ এই ঘৰটোতে জন্ম হৈছিল অসমৰ এক অন্যতম চিত্ৰকলা প্ৰতিষ্ঠান গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ তেনে বহু স্মৃতি আছে অসমৰ এজন স্বনামধন্য চিত্ৰশিল্পীৰ মনৰ কোলাজত বীৰেন্দ্ৰনাথৰ পৰিচয় আমাৰ তেখেতে গানৰ মাজেৰে প্ৰথম তাৰপিছত যেতিয়া ওচৰ চাপিলোঁ তেতিয়া দেখিলোঁ যে মাল্টিফেচেটেড পাৰ্চনেলিটি গান বাদ দিওঁ তেখেতৰ ওচৰ চপাৰ পিছত বুজিলোঁ যে তেখেত এনেকুৱা এজন ৰিফাইন পণ্ডিত মানুহ আমি ঘপকৈ ওচৰ চাপিব পৰা বিধৰ নাছিলে এটা সময়ত কথাবিলাক এনেকুৱা হ'ল মই তেখেতৰ ঘৰত এসময়ত ভাড়াতীয়া হিচাপে থাকিবলগীয়া হৈছিলে আৰু সেইটো ঘৰতে গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ জন্ম হৈছিলে আৰু বীৰেন্দ্ৰনাথ দত্ত গিল্ডৰ জন্মলগ্নৰ এজন মূল মানুহ আছিলে ক'ব লাগিব তেনেকৈ তেনেকৈ তেখেতৰ লগত মোৰ পৰিচয় হ'ল যিহেতু মই ছবি অঁকা মানুহ আৰু তেখেত ফ'কলৰৰ মানুহ আছিলে কিন্তু কেৱল ফ'কলৰেই নহয় তেখেতৰ জ্ঞান বিশাল আছিলে যিকোনো বিষয়ৰ ওপৰত তেখেতৰ লগত মই সদায়ে তেখেত মোৰ শিক্ষক হিচাপেহে মই তেখেতৰ লগত আলোচনা কৰিছিলোঁ অসম উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশ বিদেশৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টিৰ সমলেৰে বাসস্থানৰ গাতে লগাকৈ অকণমানি কোঠাটোতে পিতৃপ্ৰয়াত কল্পনাথ দত্তৰ নামেৰে তেওঁ গঢ়িছে কল্পলোক জাতি জনগোষ্ঠীৰ সাংস্কৃতিক বৈশিষ্ট্যই মুগ্ধ কৰা মানুহজনে কিন্তু
কোনোবাই জাতীয় সত্তাৰ পৰিচিতি বিচৰাটো ভুল কথা বুলি নাভাবে। ভুলটো হ'ল তাক লৈ বিবাদৰ সৃষ্টি কৰাটো। নিজৰ জাতিসত্তা সাব্যস্ত কৰা এইটোত কোনো দোষ আছে বুলি মই নাভাবোঁ। কৰিবে প্ৰত্যেকে। এটা সময়ততো অসমীয়া মানুহখিনিও এটা হেৰি কৰিবলগীয়া হৈছিল, যেতিয়া অসমৰ স্কুলৰ আদালতৰ পৰা ইংৰাজী কি বোলে অসমীয়া উঠাই দিছিলে, বাংলা চলাইছিলে, যুদ্ধ কৰিবলগীয়া হৈছিল একলোকৰ। চ' নিজৰ সত্তাটোক সাব্যস্ত কৰাৰ সেইটোত মই কিবা দোষ আছে বুলি মই নাভাবোঁ। তাক কিন্তু সেইটো গৈ পেলাই কনফ্লিক্টলৈ যাব নালাগে। ৰাজনীতি অথবা কোনো বাদক লৈ বিবাদত নুসুমোৱা অথচ স্পষ্ট দৃষ্টিভংগী আৰু আদৰ্শৰ বেদীত নিজৰ জীৱনটো প্ৰতিষ্ঠা কৰা ডক্টৰ দত্তৰ মনত হয়তো আছে এটা শিশু, যাৰ বাবে গহীন বিষয়ৰ সমান্তৰালকৈ শিশু উপযোগী সাহিত্য ৰচনাও এসময়ত আৰম্ভ কৰিছিল তেওঁ। শিশু সাহিত্যৰ কথাটোৰ লগত মোৰ শিশুৰ প্ৰতি থকা আগ্ৰহৰ কথা জড়িত হৈ আছে। এটা সময়ত আমি তেতিয়া প্ৰমদাস বৰুৱা কলেজৰ মই অধ্যক্ষ হৈ আছিলোঁ। আমাৰ ডাঙৰজনী ছোৱালী, তাইক ঠিক আজিকালি যাক প্লে স্কুল বুলি কয় তেনেকুৱা বয়স হৈছে, আৰু আমাৰ শিক্ষকসকলৰ অন্যান্য কিছুমানৰ ল'ৰা ছোৱালী প্ৰায় সেইটো বয়সত। কিন্তু গৌৰীপুৰটো তেনেকুৱা ধৰণৰ স্কুল তেতিয়া নাই। আমি নিজে নিজে ঠিক কৰিলোঁ যে আমাৰ ল'ৰা ছোৱালীখিনিকেই যদি আমি, আমাৰতো ৰাতিপুৱাৰ ফালে ক্লাছবিলাক শেষ হৈ যায়, এখন হাইস্কুলৰ আমি লৈছোঁ, তেতিয়া আমি ৰাতিপুৱাই শেষ কৰোঁ আৰু তেওঁলোকক এৰি দিওঁ, বাকীখিনি সময় আমি কি কৰোঁ? আমি ক'লোঁ আমি নিজে নিজে কৰোঁ এইবুলি আৰম্ভ কৰিলোঁ। তেতিয়া কি কি শিকোৱা হ'ব? এটা হ'ল এইবিলাক পদবিলাক, নাৰ্চাৰী ৰাইমছ। তেতিয়া বাংলা ইতিমধ্যে কিতাপ ওলাইছে নাৰ্চাৰী ৰাইমৰ ছবি টুবিৰ সৈতে। তেতিয়া মোকো কোৱা হ'ল আপুনিও তেনেকুৱা অসমীয়া কিতাপ লৈ আহক। সেই সময়ত মই ঠিক কৰিলোঁ যে আমি কিবা এটা কৰিব লাগিব। সেইবিলাক মই গোটাই থৈছিলোঁ। পিছত বেণু মিশ্ৰৰ লগ লাগি পেলাই আমি এখন কিতাপ কৰিলোঁ অমাতৰ মাত নাম দি। গৌৰীপুৰ ধুবুৰী গোৱালপাৰা অঞ্চলৰ পৰা সংস্কৃতিৰ মানিক বুটলা মানুহজনে ইভা বৰুৱাকো লৈ আহিছিল সংসাৰ নামৰ ৰহদয়া পথাৰখনলৈ। নৃত্য চিত্ৰকলাত পাৰদৰ্শী এই সাদৰী মানুহগৰাকী আৰু তিনিটি সন্তানেৰে তেওঁৰ বাবে ঘৰখন একমাত্ৰ আৰু প্ৰিয় ঠিকনা, সেয়া নিশ্চয় ইভা বাইদেউৰ হাঁহিটোৱে প্ৰমাণ কৰে। কোনো বাধা মোৰ পৰা পোৱা নাই আৰু এতিয়া পোৱাৰ প্ৰশ্ন উঠা নাই। যেতিয়া ল'ৰা ছোৱালীয়ে সৰু আছিল তেতিয়া অকলেই মই হেৰি কৰিব লগা হৈছে, বহুত সিহঁতৰ অসুখ বিসুখবিলাকো হৈছে যেতিয়া, তেতিয়াও তেওঁক আমি মই মানে হেৰি কৰা নাই, বাধা দিয়া নাই, তেওঁ যাব পৰা নাই, এনেকুৱা অৱস্থা কৰা নাই। খুব এটা হেৰি তেওঁ নিজে দায়িত্ব কৰ্তব্য ঠিকে হেৰি কৰিছে। এইটো ফালে ঠিক কথা যে তেওঁ সব নিজৰ ঘৰ বাদ দি পেলাই বা সম্পৰ্ক বাদ দি কৰিছে এইটো নহয়, তেওঁ দায়িত্ব পূৰা পালন কৰিয়ে কৰিছে। কিন্তু তথাপিতো বাহিৰত দিব লগা হৈছে, মই অকলেও কেতিয়াও এইটো লৈ মোৰ আপত্তিটো নাই নাই, মই বৰং তেওঁ উৎসাহে দিছোঁ ভগৱানৰ কৃপা। তেওঁ তেনেকুৱা ঘৰমুখী, ঘৰত আহি পেলাই বাহিৰত বেছি দেৰি নকৰে, এইবিলাক হেৰি হোৱাৰ পিছতো তেওঁ বেছি হেৰি নকৰে, আহি যায়। আৰু লগতে পদ্মশ্ৰী সন্মান, শ্ৰী শ্ৰী মাধৱদেৱ বঁটা আদিৰ সন্মানিত এই ব্যক্তিজনৰ কিন্তু নিজক লৈ কোনো ধৰণৰ অহমিকা নাই। জীৱনক এটা ফ্ৰেমত ভৰাব নোখোজে তেওঁ। আকাশে বতাহে সুৰৰ গুণগুণনি শুনা মানুহজনে প্ৰতিপল বিশ্বাস কৰে পৃথিৱীত ভালৰ সংখ্যা কেতিয়াও হ্ৰাস হোৱা নাই। ভাল মানুহ সমাজত প্ৰচুৰ আছে কাৰণেই সমাজখন এতিয়াও তিষ্ঠি আছে। মই নিজে ভাবোঁ যে ভালৰ সংখ্যা বেছি, কিন্তু সাধাৰণতে যি হয় সেই ভালখিনি একেলগ লগ নহয় আৰু বেয়াখিনি সাধাৰণতে লগ লাগি যায়, সেইকাৰণে তেওঁলোকক বেছি শক্তিশালী যেন লাগে। মই এতিয়াও কিন্তু বিশ্বাস কৰোঁ যে ভালৰ সংখ্যা বেছি। বয়সৰ জোখেৰে তেওঁ আজি আবেলি ৰ'দ লৈছে, কিন্তু মনৰ জোখেৰে, মনৰ খবৰ গীতেৰে দিয়া মানুহজনে কিন্তু শীতৰ পৰিৱৰ্তে সদায় আহিনকে আমন্ত্ৰণ কৰে। আমিও অন্তৰেৰে কামনা কৰোঁ শত শত শৰতে তেওঁৰ সৃষ্টি আৰু জীৱনক স্বাগত জনাওক। গীতেৰে তেওঁ অজস্ৰজনৰ বুকুৰ আপোন, কিন্তু মেধা, পাণ্ডিত্য আৰু জীৱনবোধেৰে ভৱিষ্যত প্ৰজন্মৰ বাবে তেওঁ আদৰ্শ। কৃষ্টিৰ পথাৰত দীৰ্ঘদিন ধৰি বিচৰণ কৰি অহা মানুহজনৰ সৃষ্টিৰ এই যাত্ৰা দীঘলীয়া হওক, এয়াই আমাৰ কামনা। এই কামনাৰে আজিৰ খোজ সামৰিবলৈ লৈছোঁ, কিন্তু অহা সপ্তাহত আন এগৰাকী বৰেণ্য ব্যক্তিৰ জীৱনৰ সৈতে পুনৰ আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।